আজি দেখিছে বৰ্তমান মই ঘৰতেই ফাটাফাটি কাম কৰিছোঁ আৰু অলপ বেলেগ ধৰণৰ কাম কৰিছোঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকক কম পাব কি কৰিছোঁ কি কাম কৰিছোঁ আৰু নিশ্চয় চিনি পাইছে চাগে বৰ্তমান কি কাম কৰি আছোঁ আজি ঘৰত মিস্ত্ৰী লাগিছে আৰু ঘৰ অকণমান প্লাষ্টাৰ কাম চলি আছে তাকে অলপ বালি চালি চাচিলোঁ আৰু এইপিনে আমাৰ এই আমাৰ টিকিলি পেটিলি পেটিলি পোৱালি আৰু আমাৰ দেখিছে আমাৰ এই দুজন ব্যক্তি পুৰা কামত লাগিছে আৰু আজি আমাক নতুন মিস্ত্ৰীয়ে কামত লাগিছে আৰু তেওঁলোকৰ নতুন নতুন নাজানো কি কৰে আৰু এয়া আমাৰ ঘৰ লোকৰ দৰে 10 ইঞ্চি 5 ইঞ্চি ৱাল মাৰিব পৰা নাই 3 ইঞ্চি ৱালকে মাৰি চলাইছোঁ আৰু যেনহকে সেয়ে আৰু এইপিনে এয়া ঢালাই কৰি আছে আৰু আমাৰ এইজন চাউণ্ড দাদা আৰু মই এইপিনেই তলিটো প্লাষ্টাৰ কৰিব মানে ব্যৱস্থা কৰি আছোঁ লোকে দিয়ে টান টান শিলেৰে আৰু মই ইটা পাথৰে গুড়া কৰি কৰি দি আছোঁ আৰু সেয়া আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ বাকীখিনি ক'ব নালাগে নিশ্চয় বা